ক্লাস সিক্সর ভগ্নাংশ লেসনটোর পেজ নাম্বার 139 সেভেন এ কোয়েশ্চনটো আমাক কি কৈছে, তলত দিয়া ভগ্নাংশ কেইটা লঘিষ্ঠ আকাৰলৈ নিয়া গখাউৰে হৰণ কৰি 45/60। ইয়াক আমি গখাউৰে হৰণ কৰি পেলাই লঘিষ্ঠ আকাৰলৈ নিব লাগে। আহাচোন আমি সমাধান কৰোঁ। আমি প্ৰথমতে এই 45 আৰু 60 গখাউটো উলিয়াই ল'ব লাগিব। তোমালোকৰ গখাউ উলিওৱা মনত আছেনে? গখাউ আমি কেনেকৈ উলিয়াও? আমি 45ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিব লাগিব, হয় নহয়? প্ৰাইম ফেক্টৰাইজেশ্যন কৰিব লাগিব। এতিয়া আমি কি কি মৌলিক সংখ্যা, মানে প্ৰাইম নাম্বাৰে এইটো হৰণ যাব, তিনিয়ে যাব ন, 3 × 15 = 45, আকৌ 3 যাব, 3 × 5 = 15, 5 × 5 যাব, 5 × 5 = 5। এতেকে 45ৰ উৎপাদকবোৰ কি কি হ'ল? 3 × 3 = 5 × 1। আকৌ 60ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিলে আমি কি পাম? প্ৰাইম ফেক্টৰাইজেশ্যন কৰিলে, প্ৰাইম নাম্বাৰ আমি হৰণ কৰিলে, মানে মৌলিক সংখ্যা হৰণ কৰিলে আমি কি কি পাম? প্ৰথমতে কিহে কৰোঁ? 2ৰে, আকৌ 2ৰে কৰিলোঁ, 3ৰে যাব, 5ৰে যাব, 5 × 5 = 5। 60 উৎপাদক আমি কি কি পালোঁ? 2, 2, 3, 5 আৰু 1, হয়নে? এতিয়া আমি চাব লাগিব দুইটাতে একে একে কি আছে। ইয়াত কি কি আছে? 2 আছেনে? ইয়াত ওপৰত নাই। 3 এটা আছে, এইটো 3, 3 আৰু কি আছে? ইয়াত 3 নাই, 5, 5, 1 আৰু 1। এতেকে গখাউ কি হ'ব? 5 মানে কি আছিলে? গৰিষ্ঠ সাধাৰণ উৎপাদক, মানে কোনটো আটাইতকৈ ডাঙৰ সংখ্যাই 45 আৰু 60, 45 আৰু 60 কোনটো আটাইতকৈ ডাঙৰ সংখ্যা, দুইটাকে হৰণ যাব। মনত পৰিলেনে? এতিয়া আমি কি কৰিব লাগিব? এইকেইটা পূৰণ কৰি দিব লাগিব। কিমান পাম আমি? 15। 15টো হ'ল 45 আৰু 60, মানে 45 আৰু 60 গৰিষ্ঠ সাধাৰণ উৎপাদক, মানে আটাইতকৈ ডাঙৰ সংখ্যা 15 হ'ল, যিটোৱে দুইটাকে হৰণ যাব। গতিকে আমাক কি দিয়া আছিলে? 45/60। ইয়াক লঘিষ্ঠ আকাৰলৈ নিব লাগে, দুইটাকে গখাউৰে হৰণ কৰি। মই গখাউ পালোঁ 15, দুইটাকে 15 হৰণ কৰি দিওঁ, কি পাম? 45ক 15 হৰণ কৰিলে আমি কিমান পাম? 3 × 15 = 45, হয়নে? আৰু 4 × 15 = 60। 3/4 হ'ল 45/60 লঘিষ্ঠ ৰূপ। তোমালোকৰ আনচাৰ হ'ল এইটো 3/4। 2টো কি কৈছে? 150/90ক লঘিষ্ঠ আকাৰলৈ নিব লাগে গখাউৰে হৰণ কৰি। ইয়াৰ কাৰণে আমি কি কৰিব লাগিব? প্ৰথমতে গখাউটো উলিয়াই ল'ব লাগিব। আহাচোন আমি সমাধান কৰোঁ। নব্বৈ আৰু 150 গখাউ হ'ব আগৰটো সৈতে একে। 90 মৌলিক উৎপাদক বিশ্লেষণ কৰা, প্ৰাইম ফেক্টৰাইজেশ্যন কৰা, মৌলিক সংখ্যাই হৰণ কৰি কৰি চাব লাগিব। এতিয়া আমি প্ৰথমতে কিহে কৰিম? 2ৰে কৰিম, 2 × 45 = 90। এতিয়া আমি 3ৰে কৰিম, 3 × 15 = 45, 3ৰে কৰিম, 3 × 5 = 15, 5 × 5 = 5। বুজি পালা নহয়? 2 × 45 = 90, 2 × 15 = 45, 2 × 5 = 15, আৰু 5 × 5 = 5। এতেকে 90 উৎপাদকবোৰ কি কি পালোঁ? 2 × 3 × 3 × 5 = 1। এতিয়া আমি 150 মৌলিক উৎপাদক বিশ্লেষণ কৰিম। প্ৰথমতে 2ৰে কৰোঁ, কিমান যাব? 2 × 75 = 150।
তাৰপিছত তিনিয়ে কৰোঁ তিনি পঁচিছ ছেভেণ্টি ফাইভ হয়নে তাৰপিছত কিহে যাব পাঁচে যাব পাঁচ পাঁচ গুণ পঁচিছ তাৰপিছত পাঁচত কিহে যাব একে যাব ওৱান ফিফটিৰ উৎপাদক কি কি পালোঁ আমি দুই পূৰণ তিনি পূৰণ পাঁচ পূৰণ পাঁচ পূৰণ এক এতিয়া আমি চাব লাগিব দুইটাতে একে একে কি কি আছে এই দুটা একে এই দুটা একে আৰু কি একে আছে পাঁচ দুটা একে হয় নাই এই দুটা বেলেগ এতেকে গ সা উ কি হ'ব গ সা উ মানে কি আছিলে এই দুটা সংখ্যা হৰণ কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো ইয়াৰ কাৰণে আমি কি কৰিব লাগিব এইকেইটা গোটেইকেইটা এতিয়া এটা এটা পূৰণ কৰি দিব লাগিব কিমান পাম দুই তিনি গুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ এতেকে নব্বৈ আৰু এশ পঞ্চাছৰ গ সা উ কিমান পালোঁ ত্ৰিছ গতিকে আমাক কি উলিয়াবলৈ দিছিলে নাইণ্টি বাই ওৱান ফিফটিৰ লঘিষ্ঠ আকাৰলৈ নিব লাগে হয়নে গতিকে নাইণ্টি বাই ওৱান ফিফটি ইয়াক কিহে গসাউৰে হৰণ কৰি দিয়া দুইটাৰে গসাউৰে হৰণ কৰি দিয়া কিমান পাম তিনি যাব হয়নে তিনি ত্ৰিছ নব্বৈ আৰু পাঁচ ত্ৰিছ এশ পঞ্চাছ এইটো হ'ল তোমালোকৰ আনচাৰ তিনি নম্বৰটো কি কৈছে ফৰ্টি এইট বাই ছেভেণ্টি টু বাসত্তৰ ভাগৰ আঠচল্লিছক লঘিষ্ঠ আকাৰলৈ নিব লাগে হাচোন আমি সমাধান কৰোঁ প্ৰথমতে আঠচল্লিছৰ বাসত্তৰ গ সা উটো উলিয়াই ল'ব লাগিব একে মৌলিক উৎপাদক বিশ্লেষণ কৰিব লাগিব প্ৰথমতে আমি দুইয়ে কৰিম দুই চৌবিছ আঠচল্লিছ আকৌ দুইয়ে কৰিম দুই বাৰ চৌব্বিছ হয়নে এই দুটাই পূৰণ কৰি এইটো পাব লাগিব আকৌ কিহে কৰিম দুইয়ে কৰিম দুইৰ লগত কি পূৰণ কৰিলে আমি বাৰ পাম ছয় পূৰণ কৰিম আকৌ দুইয়ে কৰিম দুইৰ লগত কি পূৰণ কৰিলে আমি ছয় পাম তিনি তিনি একে কৰিম ইয়াত লাষ্টত এক হোৱালৈকে কৰি থাকিবা এতেকে ফৰ্টি এইটৰ উৎপাদক কি হ'ব আঠচল্লিছৰ উৎপাদকবোৰ কি কি পালোঁ দুই দুই কেইটা পালোঁ এক দুই তিনি চাৰি চাৰিটা দুই আৰু কি পালোঁ তিনি আৰু এক একেটা ধৰণে আমি বাসত্তৰ উলিয়াম বাসত্তৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিম ছেভেণ্টি টু কৰিম প্ৰথমতে কিহে কৰিম দুইয়ে কৰিম দুই ছয়ত্ৰিছ বাসত্তৰ হয়নে এতিয়া আমি দুইয়ে কৰিম দুই ওঠৰ ছয়ত্ৰিছ দুইয়ে কৰিম ন গুণ দুই ন গুণ ওঠৰ এতিয়া তিনিয়ে যাব তিনি তিনি গুণ ন তিনিয়ে যাব এক ছেভেণ্টি টুৰ উৎপাদক কি কি পালোঁ আমি দুইকেইটা পালোঁ তিনিটা আৰু কি পালোঁ তিনি দুটা এতিয়া দুইটাতে থকা কি কি আছে দুই এটা আছে টু আৰু কি আছে তিনি আছে হয়নে আৰু এক আছে এই তিনিটোৱে দুইটোৱে নিমিলে আৰু এতেকে গ সা উ কি হ'ব এই গোটেইকেইটা পূৰণ কৰি দিয়া দুই পূৰণ দুই পূৰণ দুই আৰু কি আছিলে তিনি আৰু এক দুইটাতে থকা একে একে সংখ্যাকেইটা পূৰণ কৰি দিব লাগিব কিমান পালোঁ আমি দুই দুই গুণ চাৰি চাৰি দুগুণ আঠ আঠ তিনি গুণ চৌব্বিছ এতেকে ফৰ্টি এইট আৰু ছেভেণ্টি টুৰ গ সা উ কি হ'ব এইচ চি এফ কি হ'ব টুৱেণ্টি ফ'ৰ গতিকে আমি কি উলিয়াব লাগে বাসত্তৰ ভাগৰ আঠচল্লিছক বা ফৰ্টি এইট বাই ছেভেণ্টি টুৰ লঘিষ্ঠ আকাৰলৈ নিব লাগে কিহে গ সাউৰে হৰণ কৰি দুইটা গ সা উ কি পালোঁ চৌব্বিছ পালোঁ চৌব্বিছে হৰণ কৰি দিয়া এতিয়া যিটো গ সা উ পাবা সেইটোৱে হৰণ কৰি দিয়া চৌব্বিছে আঠচল্লিছক হৰণ কৰিলে আমি পাম দুই
চৌবিশে বাসত্তৰ খন কৰিলে আমি পাম তিনি। এইটো হ'ল তোমালোকৰ আনচাৰ।